আজিৰ ভিডিওটো আৰম্ভ কৰিছোঁ একদম ফ্ৰিজৰ ভিতৰৰ পৰাই মানে ফ্ৰিজৰ ভিতৰৰ পৰা বুলি ক'লে ভয় নাখাব আচলতে ফ্ৰিজটো খুলি প্ৰথমেই দেখাই লৈছোঁ আজি বিশ্বকৰ্মা পূজাৰ আমাৰ কি কি আয়োজন হৈছে তাকে ইয়াৰ প্ৰসাদ তিয়াই ৰাখিছিলোঁ ফ্ৰিজত ভৰাই ৰাখিছোঁ কাৰণ যোৱা ৰাতিয়ে তিয়াই থোৱা সেইকাৰণে গোন্ধাবও পাৰে যে অকণমান চিন্তা এটা হয় ইফালে চেনিকল বহুত বেছি ডাঙৰ নহয় আৰু এনেই অনুষ্ঠিতীয়াকৈ নমটো আৰু কৰা হ'ব ঘৰখনত ইফালে মানুহজনে ৰাতিপুৱাই ডি জে লগাই পূৰা ঘৰ হুলস্থুল কৰাই ৰাখিছে নহয় এফালে মালা চালাবোৰ ৰেডি কৰি লৈছোঁ আৰু ময়ো গা পা ধুই আহিলোঁ ৰাতিপুৱাৰ কামখিনি কৰি লৈয়ে গা পা ধুই আহি এয়া ভিতৰত এতিয়া ভাবিছোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ ইফালে আমাৰ মৰম আকৌ গৈছিলে দেউতাকৰ লগত দোকানলৈ বুলি কালি মানে বজাৰৰ কেইটামান বস্তু আনিবলৈ থাকি গ'ল আজি ৰাতিপুৱাই আনিলেগৈ আৰু এই হাজমলা লৈ আহিছিলে বহি বহি খাই আছে ইফালে দুইজন লগ লাগি গাড়ী ধোৱাত ব্যস্ত কালি এখন ধুই থ'লে গাড়ীখন আজি বাইকখিনি ধুইছে ইফালে কলপাত কালিয়ে কাটি মেলি ৰেডি কৰি থৈছে আৰু পানী আহিছিলে টেপৰ পানী জানেনে ভাবিছোঁ পানী ইমান কমকৈ কিয় আহিছে তো কাৰণটো বিচাৰি আহি এয়া পালোহি পাইপডাল মানে ফুটি পানী লিক কৰি আছে সেইকাৰণে পানী ফৰ্চটো কমি গ'ল ইফালে বজাৰ কৰিবলৈ গৈ কালি থাকি অহা বজাৰকেইটা আনিলেগৈ ধূপ নিমখ তামোল পাণ ইফালে জিকা আনিছিলে আৰু ইফালে কোমোৰা লৈ আহিছিলে যিহেতু আজি নিৰামিষ খাব লাগিব ইফালে তামোল পাণ আৰু মোৰ কাৰণে শ্বেম্পু আনিব দিছিলোঁ পানী আহি আছে জানেই নহয় আমাৰ ছাপ্লাই পানী যে আহে ৰাতিপুৱা আহে আবেলিও আহে আৰু ৰাতিপুৱা পানীখিনি ধৰি ল'লে দিনটোলৈ হৈ যায় আমাৰ বসন্তীকেইখন কালিয়ে ধুই পখাৰি ৰেডি কৰি থোৱা হৈছে এই আমাৰ মৰমৰ বসন্তীখনো দেখাই দিছোঁ দেই দুখনমান বাৰু আজি ধুইছে আৰু ইফালে আমাৰ গাড়ীখন বহুত দিন ধোৱা হোৱা নাছিলে লেতেৰাই হৈ আছিলে আচলতে ধুনীয়াকৈ ধুই পখালি থ'লেও ধূলি পৰি একে গতিয়ে হৈ যায় আৰু বাকী এতিয়া মই ধুনীয়াকৈ মালা চালা লগাই ফুট লগন দি ধূপ চাকি জ্বলাই ল'লোঁ জ্বলাই বাকী নিয়মখিনি কৰি যাম আৰু লাহে লাহে ইফালে আনিলোঁ নিচাকে প্ৰমুখ্য কৰি আনিছা মোৰ শহুৰ দেউতাৰ ককায়েক হয় আমাৰ ঘৰখনৰ ডাঙৰ তেওঁকে আনিছোঁ যিহেতু ভকত মানুহ ইফালে আমাৰ বাকী সৰু সৰু ভকতসকলক দেখাই দিছোঁ সেইজন আকৌ চুকত বহি দেখিছে নাই কেমেৰাটো ওলোৱাই দেখি সদায় সি মুখ ঢাকি লুকুৱাই দিব নিজকে ময়ো আজি বাবেকে নেৰোঁ বুলি একদম কেমেৰা তাৰ মুখৰ আগতেই ৰাখি থৈছোঁ নহয় যেতিয়াই হাত এৰুৱাব তেতিয়াই ফটো তুলিম বুলি কিন্তু চান্সটো নাপালোঁ ইফালে নিচাই নিজে নিজে তামোল কাটি লৈছে আৰু মই বাকীখিনি কামত লাগি আছোঁ সকলোৱে খেলি থকাতেই ব্যস্ত এতিয়া তামোলখন কাটি আমি সেৱা কৰি কৰি পানি অকণমান বহি লৈছোঁ মই আৰু মানুহজনক দেখাই দিছোঁ এইফালে ভিতৰত আকৌ মায়ে প্ৰসাদ ৰেডি কৰি থৈছে সকলোবিলাক কৰিয়ে থৈছোঁ মাত্ৰ ভাগ কৰি দিব লাগে আৰু সেইকাৰণে সেইটো দায়িত্ব তেওঁকেই দিলোঁ ধুনীয়াকৈ এতিয়া সকলোৰে কাৰণে ভাগ কৰি আছে প্ৰসাদ আৰু প্ৰসাদ বিতৰণ হৈ গ'ল আমাৰ নিচাৰ লগতে বাকী আমাৰ সৰু সৰু ভকতসকলে এতিয়া প্ৰসাদ খাই আছে তাৰপাছতে আমিও খাই লওঁ অকণমান অকণমান যিহেতু ৰাতিপুৱাৰ পৰা একো খোৱা তেনেকৈ হোৱাই নাই যে তাৰপিছত আৰু সৰু সৰু ভকতসকল গ'ল এতিয়া ঘৰৰ গোটেই ডাঙৰ কেইজন লগ হৈ একেলগে আজি বিশ্বকৰ্মাৰ দিনত চাহ একাপ খাইছোঁ তাৰপিছতে ময়ো বোলো চাহ একাপ খাই লওঁ খাই বৈ আজৰি হৈ ঘৰৰ কামখিনি কৰি আছে খাজি কাচি আকৌ আহিলোৱেই নহয় আজি নিমন্ত্ৰণ এটা আছে নাযাওঁ বুলি ভাবিছিলোঁ কিন্তু যিহেতু ঘৰৰ নিয়মখিনি সোনকালে আজৰি হ'লোঁ সেইকাৰণে ভাবিলোঁ গৈ দিওঁ কাৰণ কথাটো বেয়া হ'ব নহ'লে ইফালে এয়া হোটেলতে অকণমান ৰৈ কিবা এটা লৈ লৈছোঁ সিহঁতৰ কাৰণে আজি যিহেতু প্ৰথম যাম সিহঁতৰ ঘৰলৈ ৰাস্তাতে আকৌ হোটেলৰ পৰা প্ৰসাদ দি পঠিয়াইছিলে আমালৈ আমি নামি যোৱা নাই যদিও গাড়ীতে আছিলোঁ আমাৰ কাৰণে দি পঠালে আহি থাকোঁতে গাড়ীতে খাই খাই আহি আছোঁ আকৌ এতিয়া বাইপাছত উঠিলোঁ দেই আহি থাকোঁতে বাৰু ৰাস্তাৰ পৰিৱেশটো আপোনালোকক নেদেখাই পাৰোঁনে ইমান ধুনীয়া যে লাগিছে চাওকচোন আকাশখনৰ সৈতে ব্যস্ত ৰাজপথটো গতিকে ভাবিলোঁ মই যিটো দৃশ্য চাইছোঁ আপোনালোককো অকণমান দেখাই লওঁ আৰু আহি আছোঁ এতিয়া NRL তেলদিপুৰ ফ্ৰণ্টতে তেওঁলোকৰ দোকানখন দোকানলৈ বুলি আহি পাই গ'লোঁ এইয়া প্ৰণীতা বাইদেউ মোৰ ভিডিঅ'টো আগতে আপোনালোকে দেখিয়ে আছে গতিকে প্ৰণীতা বাইদেউ আমি অহা দেখি পূৰা আৰ্লি হেডটো আমাতকৈ আগতে আহি পালেহি খাই বৈও আজৰি এয়া প্ৰণীতা বাইদেউৰ মানুহজন পূজা তেওঁলোকৰ নীতি নিয়ম ৰাতিপুৱাই আহি পুৰোহিতে কৰি থৈ যায় আৰ্লিকো অকণমান দেখাই দিওঁ বুলি ভাবিলোঁ ইফালে আৰ্লিৰ হাজবেণ্ড দিব্যদা ইফালে মানুহজন এইফালে প্ৰণীতা বাইদেউ গোটেইখিনিকে এবাৰ দেখাই দিম ৰ'ব ভালকৈ ভিতৰলৈ সোমাই গৈছোঁ আৰু প্ৰণীতা বাইদেউ আমাৰ কাৰণে চাহ তামোল একদম ৰেডি কৰাত ব্যস্ত বাহিৰৰ ফালে আকৌ আমাৰ পোৱালিকেইটা গোটেইকেইটাই মানে বহুত কেইবাদিনৰ মূৰত লগ হৈছে যে স্কুলৰ বাদে সিহঁতি বাহিৰত তেনেকৈ লগ হৈ পোৱাই নাই আজি যিহেতু গোটেই চাৰিটা বাহিৰত লগ হৈছে একদম ফূৰ্তি সিহঁতৰ সীমা নাইকিয়া কাষৰ দোকানখনৰ বাহিৰত বেটাৰী ৰিক্সা এখন আছিলে আৰু তেহেঁতৰ ফূৰ্তি কি চাওকচোন দোকানৰ ভিতৰৰ পৰিৱেশটো এবাৰ দেখাই দিওঁ বুলি ভাবিলোঁ এইখন হৈছে প্ৰণীতা বাইদেউহঁতৰ দোকান মানে মানুহজনৰ দোকানৰ তেওঁ যিহেতু মেকানিকৰ কাম কৰে আৰু ইফালে দোকানত থাকোঁতে ৰাস্তাইদি কৰম পূজাৰ ৰেলী এটা গৈছে গতিকে ভাবিলোঁ আপোনালোককো দেখাই দিওঁ মই কোনোদিন কৰম পূজাৰ এনেকুৱা ৰেলী চাই পোৱা নাই কৰম পূজাৰ নীতি নিয়মবোৰ মই বিশেষ একো নাজানো মাত্ৰ কৰম পূজা বুলি যে এটা আছে সেইটো জানো আৰু গতিকে কৰম পূজাৰ দৃশ্যটো আজি মানে প্ৰথম দেখিবলৈ পাই ভালেই লাগিলে গতিকে আপোনালোকলৈও অকণমান আগবঢ়াই দিছোঁ চাওকচোন কেনেকৈ যায় দুজন মানে একদম উদঙে মুদঙে কিবা ৰছী চচি ৰছী নে কি এডাল লৈ গাত কোবাই কোবাই গৈছে ইমান গৰম পাই গ'লোহি ঘৰ মানে আহোঁতে গাড়ীত ইমানেই ৰ'দ পালোঁ
তাতে ইমান গৰমটো অনুভৱ নাছিলে বাৰু, কিন্তু আহোঁতে গাড়ীত মানে এটা ছাইডে এফালৰ আমি যিহেতু ড্ৰাইভাৰ ছিটৰ এইটো ছাইডলৈ বহিলোঁ আৰু গোটেই ৰ'দটো সম্পূৰ্ণ আমাৰ গাতে পৰি আহিলে আৰু মৰমত তাতে ৰাস্তাতে শুই দিলে, আহি তাক শুৱাই দিলোঁ আৰু মই এতিয়া আপুনি মোক হাত চুগাত দি মেলি আহিছোঁ। ভাবিছোঁ ভিডিঅ'টো ইমানতে শেষ কৰি লওঁ, তো আজিৰ ভিডিঅ'টো কেনেকুৱা পালে জনাব আপোনালোকে, আশা কৰোঁ ভাল পালে। তো নতুন এটা ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম, তো আজিলৈ আহিছোঁ, বাই বাই।